এই অনুশীলনীটোৰ আগৰ যিখিনি কোৱেশ্চন আছিল সেইখিনি সলিউশন কৰি মই ভিডিও অলৰেডি আপলোড কৰি দিছো তুমি চেনেলটোৰ প্লেলিষ্টত গৈ চালে তাতে তুমি সেই ভিডিওখিনি পাই যাবা আজি আমি কোৱেশ্চন নম্বৰ 3 9 ৰ পৰা সলিউশন কৰিম কোৱেশ্চন নম্বৰ 9 টোত আমাক এটো দিয়া আছে প্ৰথমতে আমি এই y ৰ মানটো সৰলে এই মানটো লৈ আহিম কাৰণ এই দুটাৰ মাজত আমি যোগ বিয়োগ কৰিব পাৰিম আৰু এই ধ্ৰুবক ৰাশিটো আমি সোঁফালে ৰাখিম ইয়াতে মই সলিউশন কৰি দিছো সলিউশন 0.5y minus এটো প্লাসত আছে এফালে আনিলে মাইনাস হ'ব 0.75y এনেকে যে আমি আনো হেতু পক্ষান্তৰ কৰা বুলি কোৱা হয় প্লাস আমি এটো লিখিম 5y by 6 equal to 21 0.5y ৰ পৰা আমি 0.75y টো যদি বিয়োগ কৰি লওঁ তেতিয়া অংকটো কৰাত সহজ হ'ব গতিকে এনেকুৱা থাকিলে আমি বিয়োগ কৰি লম 0.75 0.5 ওপৰত এটা সংখ্যা আছে ইয়াত সংখ্যা নাই গতিকে আমি শূন্য এটা এনেদৰে দি লব পাৰো ইয়াত যদি দুটা সংখ্যা থাকে আমি দুটা শূন্য দি লম তিনটা সংখ্যা থাকিলে আমি তিনটা শূন্য দি লম তেনেকে আমি দি লব পাৰো তেনেকে দি ললেও এই যেটো মান এই মানটো কোনো ধৰণৰ হালখলনি নহয় মানটো একেটাই থাকে গতিকে আমি যোগ বা বিয়োগৰ সুবিধাৰ কাৰণে দশমিকৰ পাছত এনেদৰে শূন্য দি লব পাৰো 5 বিয়োগ শূন্য সমান হ'ব 5 7 ৰ পৰা 5 গলে থাকিব 2 দশমিকৰ পুনে পুনে আমি দশমিকটো বহুৱাম দশমিকৰ আগত কোনো ধৰণৰ সংখ্যা নাথাকিলে আমি দশমিকৰ আগত এটা শূন্য লিখিব লাগে গতিকে আমি এটা শূন্য লিখি দিম এই যেটো ডাঙৰ সংখ্যা আছিল এটো বিয়োগত আছিল গতিকে এই যেটো বিয়োগফল আমি উলিয়ালো এটো বিয়োগত থাকিব এই দুটা বিয়োগ কৰাৰ পিছত আমি এটো পালো এতিয়া আমি লিখিব পাৰো -0.25y + 5y by 6 equal to 21 এনেকে থাকিলে আমি এটোৰ লগত এটো পূৰণ কৰি এই যেটো সংখ্যা তাৰ আগত যেটো চিন আছে যোগ থাকিলে যোগ কৰি দিব লাগে বিয়োগ থাকিলে আমি বিয়োগ কৰি দিব লাগে এতিয়া আমি এটোৰ লগত এই 6 টো পূৰণ কৰিম 0.25 পূৰণ 6 6 5 30 শূন্য হাতে জমা 3 6 দুগুণ 12 12 লগত 3 যোগ কৰিলে হ'ব 15 দুটা অংকৰ আগত দশমিক আছে গতিকে এই সংখ্যাটো আমি সোঁফালৰ পৰা বাওঁফালে হিসাব কৰিম মানে দুটা অংকৰ আগত আমি দশমিকটো বহাই দিম এটা দুটা দশমিকটো ক'ত হ'ব ইয়াত হ'ব গতিকে এটোৰ লগত এটো যদি আমি পূৰণ কৰো এটো পাম ইয়াৰ লগত y আছে গতিকে 1.50y হ'ব কিন্তু তাৰ সমান আমি 1.5y বুলি লিখিব পাৰো এই মাইনাস চিনটো আগত থাকিব এই প্লাস চিনটো ইয়াত আমি দিম তাৰ পাছত আমি 5y টো যোগ কৰি লিখি দিম 5y তলত থাকিব 6 ইকুৱেল টু হ'ব 21 এটো জমা হৈ আছে এটো ধাৰ হৈ আছে গতিকে আমি বিয়োগ কৰি দিম 5 ৰ সমান আমি লিখিম 5.0 বিয়োগ কৰিব লাগে 1.5 ইয়াত ধাৰ কৰিলে হ'ব 10 ইয়াত থাকিব 4 10 ৰ পৰা 5 গলে আমি পাম 5 দশমিকৰ পুনে পুনে দশমিকটো বহাই দিম 4 ৰ পৰা 1 গলে আমি পাম 3 আমি লিখিব পাৰিম 3.5y divided by 6 equal to হ'ব 21 এতিয়া আমি বৰ্জ্য গুণন বা ক্ৰস মাল্টিপ্লিকেশন কৰি দিম এনেকে থাকিলে আমি এটোৰ লগত ডাইৰেক্ট এটো পূৰণ কৰি দিম 6 এগুণ 6 6 দুগুণ কিমান হ'ব 12 হ'ব এফালে থাকিব মানে লেফট হ্যান্ড সাইডে থাকিব 3.5y এতিয়া y ৰ মানটো উলিয়াম y ৰ সমান 126 divided by 3.5 এই দশমিকটো আঁতৰাবৰ কাৰণে আমি ওপৰত এটা 10 আৰু তলত এটা 10 পূৰণ কৰি দিম তেতিয়া দশমিকটো আঁতৰি যাব নেক্সট আমি লিখিব পাৰো y ৰ সমান 126 ৰ লগত 10 পূৰণ কৰিলে আমি পাম 1260 3.5 ৰ লগত 10 যোগ কৰিলে আমি পাম 35 এ আমি 1260 যদি ডিভাইড কৰো 36 হ'ব গতিকে আমি y ৰ মান পাম y equal to 36 এতিয়া আমি সত্যাপন কৰিম সত্যাপন যেহেতু y ৰ সমান 36 y ৰ মান আমি পালো 36 লেফট হ্যান্ড সাইড equal to 0.5y plus 5y by 6 0.5 পূৰণ y ঠাইত আমি যেটো y ৰ মান উলিয়ালো হেতু আমি লিখি দিম 36 plus 5 পূৰণ 36 divided by 6 এই দুটা আমি প্ৰথমতে পূৰণ কৰিম
36 পূৰণ 5 পূৰণ কৰোঁতে আমি দশমিকটো নিলিখোঁ যেতিয়া আমি পূৰণ ফলটো পাম পূৰণ ফলটোত আমি দশমিকটো যিটো ঠাইত হয় সেই ঠাইত আমি দশমিকটো বহুৱাই দিম 6 5 30 শূন্য হাতে জমা 3 3 5 15 15 লগত যদি আমি 3 যোগ কৰোঁ আমি পাম 18 আমি দশমিকটো ইয়াত বহুৱাম দশমিকৰ পাছত যদি শূন্য থাকে সেই শূন্যটো আমি নিলিখোঁ আমি ইয়াত লিখিব পাৰিম 18 এই দুটাৰ পূৰণফল আমি কিমান পালো 18 পালো এই প্লাস চিহ্নটো আমি ইয়াত লিখিম 6 লগত যদি আমি 36 টো কাটি দিওঁ 6 বাৰ যাব 5 ৰ লগত যদি 6 টো পূৰণ কৰোঁ আমি কিমান পাম 30 পাম 18 লগত যদি আমি 30 টো যোগ কৰোঁ আমি পাম 48 এটো আমি পালো লেফট হ্যান্ড সাইডে এতিয়া আমি রাইট হ্যান্ড সাইডে কিমান পাওঁ হেতু উলিয়াম রাইট হ্যান্ড সাইড 21 plus 0.75y 21 plus 0.75 পূৰণ 36 এতিয়া আমি এই দুটা আকৌ পূৰণ কৰিম 75 পূৰণ 36 6 5 30 শূন্য হাতে জমা 3 7 6 গুণ 42 42 ৰ লগত যদি আমি 3 যোগ কৰি দিওঁ আমি পাম 45 3 5 গুণ 15 5 হাতে জমা 1 3 7 গুণ 21 21 ৰ লগত যদি আমি 1 যোগ কৰি দিওঁ আমি পাম 22 যোগফলটো হ'ব 0 0 4 লগত 2 যোগ কৰিলে হ'ব 6 ইয়াৰ পৰা আমি 1 এটা পাম হ'ব 7 আৰু এই দুইটো আমি তলত এনে ধৰণে লিখি দিব লাগিব আমি 75 ৰ আগত দশমিকটো দেখিছো মানে দুটা অংকৰ আগত দশমিকটো আছে গতিকে ইয়াতো আমি দুটা অংকৰ আগত দশমিকটো বহালে ইয়াত হ'ব দশমিকৰ পাছত দুটা শূন্য আছে সেই দুটা আমি নিলিখো 27 টো আমি লিখি দিম 21 প্লাস ইহত দুটাৰ পূৰণফল আমি পালো 27 এই দুটা যদি আমি যোগ কৰো তেতিয়া আমি পাম 48 এতিয়া আমি দেখিলো লেফট হ্যান্ড সাইড আৰু ৰাইট হ্যান্ড সাইড দুইফালে সমান মান ওলালে গতিকে আমি ক'ব পাৰো এই সমীকৰণটো সমাধান কৰি y সমান 36 যিটো মান আমি উলিয়াইছিলো হেতু সম্পূৰ্ণ শুদ্ধ হয় এটো এটা সমীকৰণটোৰ সমাধান হয় এখন আমি লিখি দিম লেফট হ্যান্ড সাইড equal to right hand side বাও পক্ষৰ সমান সো পক্ষ হয় এতেকে y equal to 36 এটা প্ৰদত্ত সমীকৰণটোৰ সমাধান হয় এনেদৰে আমি লিখি দিলে হৈ যাব 10 নম্বৰ কোৱেশ্চনটোত আমাক এনেকে দিয়া আছে এনেকুৱা কোৱেশ্চন দেখিলে আমি ওপৰত যিখিনি দিয়া আছে সেইখিনি লিখিম 10x + 7 ইকুৱেল টু এটোৰ লগত এটো আমি পূৰণ কৰি দিম 2 4 গুণ 8 ইয়াৰ লগত x এটা পূৰণ হৈ থাকিব নেক্সট আমি 10x ৰ ওচৰলে 8x টো লৈ আহিম -8x এই 7 টো আমি সোঁফালে লৈ যাম -7 10x minus 8x equal to আমি পাম 2x equal to -7 x ৰ মানটো আমি পাই যাম x equal to -7/2 বা আমি এই মাইনাস চিনটো আগতো এনেকে লিখিব পাৰো x equal to -7/2 এনেকেও আমি লিখিব পাৰো এতিয়া আমি সত্যাপন কৰিম যেহেতু x equal to -7/2 left hand side equal to 10x plus 7 divided by 4x 10 into x or manto whole -7/2 plus 7 4 into x or manto whole -7/2 এই দুইটো লগত যদি আমি 4 টো ক্যান্সেল কৰো 2 2 গুণ 4 এই দুইটো লগত যদি আমি 10 টো ক্যান্সেল কৰো 2 5 গুণ 10 5 ৰ লগত যদি আমি 7 টো পূৰণ কৰো 5 7 গুণ আমি পাম 35 ইয়াত মাইনাস আছে গতিকে আমি মাইনাস চিনটো দিব লাগিব এই +7 টো আমি ইয়াৰ পাছত এনেদৰে লিখিম নেক্সট 2 7 গুণ 14 হ'ব ইয়াত মাইনাস আছে গতিকে মাইনাস চিনটো এনেদৰে থাকিব 35 টকা তোমাৰ ধাৰ 7 টকা তোমাৰ জমা হৈ আছে সমান কিমান থাকিব সমান থাকিব -28 তলত হল -14 এই মাইনাসটোৱে এই মাইনাসটো আমি ক্যান্সেল কৰিব পাৰো 14 লগত যদি আমি 28 টো ক্যান্সেল কৰো 2 14 28 গতিকে আমি মানটো পালো 2 এতিয়া আমি দেখিলো লেফট হ্যান্ড সাইড ইকুৱেল টু ৰাইট হ্যান্ড সাইড
এতেকে x ৰ সমান -7/2 এটা সমাধান হয় এনেকে আমি লিখি দিলেই হৈ যায় 11 নম্বৰ কোৱেশ্চনটো সমাধান কৰিম এনেকে যদি আমাক কোৱেশ্চন দিয়া থাকে আমি বৰ্জ্য পূৰণ কৰিব লাগিব 3 * x - 9 = 2 * x - 4 3 * x কৰিলে হ'ব 3x minus 3 * 9 কৰিলে হ'ব 27 equal to 2 * x কৰিলে আমি পাম 2x 2 * 4 কৰিলে আমি পাম 8 3x 8y6 টো আমি এফালে লৈ আহিম minus 2y6 equal to minus 8 27 টো আমি সোঁফালে লৈ যাম plus 27 3x minus 2y6 equal to হ'ব x equal to minus 8 plus 27 পাম আমি 19 এতিয়া সত্যাপন কৰিব লাগে সত্যাপন যেহেতু x ৰ সমান 19 x ৰ মানটো আমি পালো 19 এতেকে লেফট হ্যান্ড সাইড equal to x minus 9 x minus 4 x ৰ ঠাইত হ'ব 19 minus 9 19 minus 4 19 minus 9 equal to আমি পাম 10 19 minus 4 equal to আমি পাম 15 5 কাটিলে 5 দুগুণ 10 5 3 গুণ 15 আমি পালো 2/3 2/3 টো রাইট হ্যান্ড সাইডে আছে আমি লিখিব পাৰো এতেকে লেফট হ্যান্ড সাইড equal to right hand side x equal to 19 এটা সমাধান হয় কোৱেশ্চন নম্বৰ 11 টো নিচিনাকে যদি আমি কোৱেশ্চন নম্বৰ 12 টোত বৰ্জ্য পূৰণ কৰি দিও তেতিয়াও আমাৰ উত্তৰটো ওলাব কিন্তু যদি আমি বিচাৰো এই দুইটোৰ লগত আমি এই 8 টো কেনসেল কৰি ললে তেতিয়া অংকটো অকমান সহজ হ'ব গতিকে আমি কেনসেল কৰি লম সলিউশন আমি ইয়াতে কেনসেল কৰি দিব পাৰো 2 * 2 আৰু 2 4 * 8 একটো আমি লিখিব নালাগে এই দুইটো আমি 8 টো কাটিলো 4 বাৰ গল নেক্সট আমি বৰ্জ্য পূৰণ কৰি দিম এটোৰ লগত একিটা পূৰণ হ'ব 4 2y minus 3 equal to একৰ লগত যদি y টো পূৰণ কৰো এটো y হ'ব ইয়াত এটা মাইনাস আছিল মাইনাস চিনটো আমি ইয়াত এনেদৰে লিখিব লাগিব নেক্সট আমি এটোৰ লগত এটো পূৰণ কৰিলে 8y minus 12 equal to minus y আছে এটো আমি এফালে লৈ আহিলে হ'ব 9y একেটা লাইনতে যদি আমি লিখি দিও 9y লিখিব পাৰো 8y প্লাসত আছে এটো এফালে লৈ আহিলে প্লাস y হ'ব টোটাল 9y হৈ যাব ইকুৱেল টু এটো এফালে লৈ গলে হ'ব 12 মাইনাস আছে সোঁফালে গুছি গলে প্লাস হ'ব গতিকে y ৰ সমান আমি পালো 12/9 এটো কেনসেল কৰিব পাৰি গতিকে আমি কেনসেল কৰি দিম 3 3 গুণ 9 আৰু 3 4 গুণ 12 গতিকে y ৰ মানটো আমি পাই যাম 4/3 এতিয়া আমি সত্যাপন কৰিব লাগে সত্যাপন যেহেতু y equal to 4/3 লেফট হ্যান্ড সাইড এতিয়া আমি কোৱেশ্চনটোৰ বাওঁফালে যিখিনি আছে সেইখিনি আমি লিখি লম 2y minus 3 divided by 2y ইয়াত আমি y ৰ যেটো মান উলিয়ালো হেতু বহুৱাম 2 into 4/3 minus 3 2 into 4/3 এটোৰ লগত এটো কেনসেল কৰিব নোৱাৰি সেই কাৰণে আমি এটোৰ লগত এটো পূৰণ কৰি দিলে হ'ব 8/3 minus a3 টো আমি লিখিব লাগিব ঠিক তেনে ধৰণে এটোৰ লগত এটো কেনসেল না যায় গতিকে আমি এটোৰ লগত এটো পূৰণ কৰি দিলে হ'ব 8/3 ইয়াৰ পিছত আমি এই তিনিটোৰ লগত এই তিনিটো পূৰণ কৰি দিব লাগে 8 minus 9 divided by হ'ব 3 তলত আমাৰ থাকিব 8/3 এটো আমাৰ তলত থাকিব 8 minus 9 equal to আমি পাম -1 তলত আছে 3 ইয়াৰ তলত কি আছে 8/3 আছে 8/3 এই 3 টো লগত আমি এই 3 টো কেনসেল কৰিব পাৰো ইকুৱেল টু আমি পাম -1/8 পাম
-1/8 টো ৰাইট হেণ্ড সাইডে আছে গতিকে আমি লিখিব পাৰো লেফট হেণ্ড সাইড ইকুৱেল টু ৰাইট হেণ্ড সাইড x ইকুৱেল টু 4/3 এটা সমাধান হয় এইটো ভিডিও ইমানতে শেষ কৰিলো বাকিখিনি কোৱেশ্চনৰ সমাধানৰ কাৰণে তুমি প্লেলিষ্ট চাব পাৰা যদি তুমি সাবস্ক্ৰাইব কৰি থৈছা আকৌ লগ পাম